গুড মর্নিং ফ্রেন্ডস, আজি ৰাতিপুৱা মোৰ ডিউটি পৰিলে দোকানত থাকিবলৈ কিছু সময় কাৰণে, অলপ দেৰি পিছত ডিউটি যাম। আজি ৰাতি যথেষ্ট বৰষুণ হৈছে, বৰষুণত পানী জমা হৈছে, যাব লাগিব এতিয়া ডিউটি। ডিউটিটো যাবই লাগিব। নিশ্চয় যোৱাকালিও ৰাস্তাত পানী হৈছিলে, আজি যথেষ্ট পানী হৈছে। মই আছোঁ তিনিচুকীয়া পৰ্বতীয়াত। এয়া চাওক, আজি বৰষুণৰ পানী জমা হৈছে ৰাস্তাত। বৰষুণৰ পানীৰে আজি এই ৰাস্তাটো বৈ গৈছে, প্ৰায় আধা কিলোমিটাৰতকৈ অলপ কম হ'ব চাগে। আজি যদি নেৰানেপৰাকৈ বৰষুণ দিয়ে তেন্তে আৰু হয়তো পানী হোৱাৰ চান্স আছে। এই ৰাস্তাইদি অহা যোৱা কৰা লোকসকলৰ আৰু চুবুৰীয়া ৰাইজৰ যথেষ্ট সমস্যা সন্মুখীন হ'বলগীয়া হৈছে। আজি এই ভিডিঅ'টো প্ৰস্তুত কৰোঁতে কিবা যদি ভুল হৈছে তেন্তে সমূহ পৰ্বতীয়াবাসী তথা তিনিচুকীয়াবাসীৰ ওচৰত ক্ষমা মাগিব।